প্রথম কথা হৈছে যে মই এজন অসমৰ যুৱক হিচাপে অসমৰ নাগৰিক হিচাপে মই লজ্জা ফিল কৰিছো যে অসমৰ দৰে এখন ৰাজ্যৰ খুব চতুৰ মুখ্যমন্ত্রী বুলি কয় নিজকে জাহিৰ কৰে গোটেই ভাৰতবৰ্ষত তেওঁ সুনাম অৰ্জন কৰিবৰ কাৰণে অহৰহভাৱে চেষ্টা কৰি আছে আৰু সেইজন মুখ্যমন্ত্ৰীয়ে যেতিয়া ৰাষ্ট্ৰীয় চেনেলক সমুখত ৰাখি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমক সমুখত ৰাখি অসমৰ বাহিৰত গৈ যেতিয়া নিজৰ আশ্ৰয় লৈ অসমৰ তথ্যভিত্তিক কথা নকৈ তেওঁ ষ্টাডি নকৰাকৈ তেওঁ নিজৰ হাৱাত মানে এটা কথা কৈ পেলাই যি ধৰণে মিছাৰ আশ্ৰয় ল'লে এই কথাটো আচলতে আমি এজন অসমৰ অসমীয়া যুৱক হিচাপে আমি লজ্জা ফিল কৰিছোঁ লজ্জাবোধ কৰিছোঁ যে এজন কাৰ তলত আমি বসবাস কৰি আছোঁ যে এজন মুখ্যমন্ত্ৰী এনেকুৱা ধৰণৰ মিছা তথ্যৰে ভাৰতবৰ্ষৰ বুকুত ভাৰতবৰ্ষৰ মানুহক বা অসমৰ মানুহক আবুৱা পৰি আছে দ্বিতীয় কথা যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনাৰ ইয়াতে কৈছে যে 1951 চনৰ মানে সংখ্যালঘু জনসাধারণ আছিলে 12%। মুখ্যমন্ত্রী ডাঙরিয়াক মই এই আপনাদের প্রতিদিনের টকশোর জড়িয়ে কব বিচাৰিছোঁ যে মুখ্যমন্ত্রী ডাঙরিয়া আৰু অকণমান অধ্যয়ন করা উচিত কারণ কেবল মাত্র অধ্যয়ন নকৰি পেলাই মানে কথাবিলাক কৈ দিলে মুখ্যমন্ত্রীর চকীখন কিন্তু সাংবিধানিক একটা পদমর্যাদা আছে সেই চকীখনের গরিমা কিন্তু নোহোৱা হৈছে কারণ ইয়াত বহু ভাল ভাল মানুহ অসমৰ মুখ্যমন্ত্রীর চকীত বহি গৈছে গতিকে সেই চকীখনক মানে অপমান করা হৈ আছে গতিকে মুখ্যমন্ত্রী ডাঙরিয়া জনা উচিত যে 1951 চনত মানে জনসংখ্যা আছিলে আপোনার মুসলমান জনসংখ্যা আছিলে 1951 চনত আপোনার 44.6% আর গ্রোথ রেট আসলে মাত্র 13.9% আর হিন্দু মানুষের গ্রোথ রেট আসলে সেই সময় 24.68% গতি মুখ্যমন্ত্রী ডাঙরি 51 চনের 71 চনলৈকে 61 আসলে 25 আকৌ 64 আহি পেলাই হল 24 আকৌ 71 গৈ পেলাই হল 24 গতি এনেকুৱা ধরনের কিন্তু কমি গৈ আসলে আকৌ 2011 চনের যেটা সেন্সাস হল সেন্সাসত আহি গৈ বাড়ি গল 34% আজি আহল মুখ্যমন্ত্রী 40% কত পালে সেন্সাস তো আজিলেকে হওয়া নাই কোভিডর কথা কলে বা 2011 চনের পিছত আর কোন ধরনের গণনা হওয়া নাই গতি তো 40% কত পালে গতি এই যে মুখ্যমন্ত্রী ডাঙরিয়ায় মিছার আশ্রয় লই আসলে আপনি যে আপনার প্রতিদিন যে আজ ই লিখিছে যে মুসলমান সকল মানে ভাবুকি নাকি আসলে মুখ্যমন্ত্রীয়ে মুসলমান সকলক ভাবুকি দি তেওঁৰ গাদীটো সুৰক্ষিত কৰিব বিচাৰে মুছলমানসকল কেতিয়াও অসমীয়া ৰাইজৰ অসমৰ কেতিয়াও ভাবুকি নহয় মুখ্যমন্ত্ৰী নিজে অসমৰ সংখ্যালঘুসকলক কাঠগড়াত থিয় কৰাই নিজৰ গাদী সুৰক্ষিত কৰিবৰ কাৰণে সদায় ভাবুকি দি আহি আছে আৰু এই ভাবুকি নিদিলে যে তেওঁৰ ৰাজনীতি যে হেক হৈ গৈছে এই কথাটো তেওঁ উপলব্ধি কৰি তেওঁ এই কাম কৰিছে তাৰ উদাহৰণ মই এটা উদাহৰণ দিছোঁ মুখ্যমন্ত্ৰী কেনেকুৱা ধৰণে মিছা কথা কয় যোগী খোপাত যেতিয়া মাদ্ৰাছাটো যেতিয়া বল্ডুজাৰ লৈ ভাঙিলে মুখ্যমন্ত্ৰীয়ে দিল্লীত গৈ নেশ্যনেল টিভিত বহি কি ক'লে যে মাদ্ৰাছাটো টেৰৰিষ্টৰ বাহৰ পাতিছিলে গতিকে মাদ্ৰাছাখন ভাঙি দিয়া হ'ল কিন্তু মুখ্যমন্ত্ৰীৰ বঙাইগাঁৱৰ জিলা উপায়ুক্ত ডাঙরিয়া যিজন বর্তমান নবদ্বীপ পাঠক ডাঙরিয়ায় নোটিশ দিলে যে এইখন বিল্ডিং ভাঙি পড়িব পারে দুর্বল গতিকে এই ছাত্র ছাত্রী মরিব গতিকে এই বিল্ডিংটো ভাঙি দিয়া উচিত স্যার মুখ্যমন্ত্রীয়ে সরকারি অফিসারের দ্বারা নোটিশ দিলে দুর্বল বিল্ডিং ভাঙিবর কারণে কিন্তু কিমান ডাঙর ভয়াবহ মিছা কথা কলে যে তার টেরোরিস্টর ঘাটি আছে এনেকুৱা ধৰণৰ মিছা কথা কৈ আসলে রাজনীতি করে অসমখন যে ধ্বংসর পথলৈ লব বিচাৰিছে আর আমার মাজত যে ঐক্য আছে এই ঐক্যটো থানমান করে এই নিকৃষ্ট রাজনীতি নকৰিবৰ কাৰণে মই মুখ্যমন্ত্রী ডাঙরিয়াক আহ্বান জানাইছো রাজনীতি করলে কিন্তু এটা দিনত অসমখনৰ কাৰণে অহনি সংকেত কৰি আনিব আজিজুর রহমান মুখ্যমন্ত্রী ডাঙরিয়ায় যাওয়াকালে যে স্টেটমেন্ট দিছে আসলে এই স্টেটমেন্টটা দিবলগে নাছিল কিন্তু এই কারণেই দিছে যা অসমত ইতিমধ্যে তেখেতে একটা নোটিশ জারি করেছে গৃহ বিভাগের জড়িয়ে যে কা আইনখনের জড়িয়ে যাতে অসমত বসবাস করা 2014 চনের ডিসেম্বর মাসের 31 তারিখলৈকে যখন লোকে অসমত প্রবেশ করেছিল বাংলাদেশ বা আন আন রাষ্ট্রসমূহের হিন্দু খ্রিস্টান বুদ্ধিষ্ট জৈন শিখ সেই সকলক যে বর্ডার পুলিশেও তেওঁলোকৰ বিৰুদ্ধে কোনো কেস লব নোৱাৰিব যিবিলাক কেস আছে সেইবিলাক কেসও ড্রপ কৰিব দিয়া হৈ আছে গতিকে ইয়াৰ এটা সাংঘাতিক প্ৰতিক্ৰিয়া হ'ব অসমত কারণ অসমীয়া জনসাধারণে বিচাৰিছে যে 1971 চনের 25 মাৰ্চ তাৰিখৰ পিছত যিমান লোক সোমাইছে অসমত তেওঁ লাগিলে হিন্দু হোক তেওঁ লাগিলে মুছলমানেই হোক অসমৰ পৰা বিতাড়িত হ'ব লাগিব আৰু হিমন্ত বিশ্ব শর্মা ডাঙরিয়াই যে সরকার গঠন কৰাৰ পূৰ্বে কি প্ৰতিশ্ৰুতি দিছিলে বা নরেন্দ্র মোদী ডাঙরিয়া কি কৈছিলে যে 16 মে তারিখৰ পিছত সকলো টালটো পালে যাব লাগিব 16 মে তো কেবাবারও গুছি গল আজি 10-12 বছর 10-11 বছর হয়ে গেছে 10-11টা 16 মে পার হয়ে গেল এজন লোককে তো তেওঁলোকে বিতরণ কৰিব পৰা নাই বরঞ্চ তেখেতসকলে অসমীয়া জনতাই নিবিচৰা এটা আইন নাগরিকত্ব সংশোধনী আইনখন জাপি দি তার পাছতো আজিলৈকে অসমৰ জনতা বিৰোধ কৰি আছে এই আইনখন আমাক নালাগে নালাগে বুলি বারংবার চিঞৰ বাখৰ কৰি থকাৰ পাছতো হঠাৎ যোৱা 3 দিন আগত তেখেতসকলে যি নোটিফিকেশন জাৰি কৰিলে এই নোটিফিকেশনৰ জৰিয়তে মানে যিবিলাক লোকক ল'ব বিচাৰি আছে অসমীয়া জনতা সেইখিনি মানুহক ল'ব নিবিচাৰে গতিকে এই কথাটো অসমত এটা সাংঘাতিক প্ৰতিক্ৰিয়া হ'ব আৰু এই কথাটো তেওঁ ভালকৈ উপলব্ধি কৰিব জানে আৰু উপলব্ধি কৰিছে আৰু উপলব্ধি কৰি তেওঁ এই এনেকুৱা ধৰণৰ এটা উদ্ভট এটা মন্তব্য ৰাখি দিলে মানুহ এতিয়া এইটো লৈ ব্যস্ত হৈ থাকিব এতিয়া কথাটো হৈছে যে মুছলমান লোক অসমত আজিৰ পৰা নাই 1206 খ্রিস্টাব্দৰ পৰা অসমত মুছলমান লোক আছে আৰু মুছলমানসকলক ভাবুকি হিচাপে তেওঁ যে দেখাব বিচাৰে আমি তেখেতক ক'ব বিচাৰিছোঁ যে ছয় জাতি জনগোষ্ঠী জনজাতিকৰণ কৰি দিয়ক কৰি অসমৰ মুখ্যমন্ত্ৰী আৰু উপমুখ্যমন্ত্ৰী আসন তেওঁ সংৰক্ষিত কৰি দিয়ক জনজাতি লোকসকলৰ কাৰণে তেখেতক যদি ইমানে হত আছে কিয় আজি ছয় জনগোষ্ঠী জনজাতিকৰণ নকৰে কিয় আজি অসম চুক্তি 6 নং দফা কাৰ্যকৰী নকৰে অসম চুক্তি 6 নং দফা কাৰ্যকৰী কৰিবলৈ তেখেতসকলে দেখোন কৈছিলে তেখেতসকলে কি কৈছিলে যে কা আন্দোলনৰ সময়ত তেওঁ তেখেতেও কৈছিলে সেই সময়ৰ মুখ্যমন্ত্ৰীয়ে কৈছিলে আজি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে কৈছিলে গৃহমন্ত্ৰীয়ে কৈছিলে যে যিটো আমি চাব কমিটি বনাই দিছোঁ যি উচ্চস্তৰীয় কমিটি বনাই দিছোঁ সেই কমিটিয়ে যি ৰিকমেণ্ডেশ্যন দিব
এটা দাড়ি কমা হলনি নকরাকে আমি অসমকে 6 নম্বৰ দফা কাৰ্যকৰী কৰিম নিশ্চয় আজি যে অসম চুক্তি 6 নম্বৰ দফা কাৰ্যকৰী নকৰি ঝাৰখণ্ডত গৈ অসমত মুছলমানৰ জনসংখ্যা বৃদ্ধি পাইছে বুলি তেও যেটো এটা আতংকময় পৰিৱেশ ঘোষণা কৰিব বিচাৰিছে সমগ্র ভাৰতবৰ্ষত এটা মানে ভয় এটা বিয়পাব বিচাৰি আছে ইয়াৰ দ্বাৰাই তেও জি ৰাজনীতি কৰিব বিচাৰিছে অসমীয়া জনতা ইমান বুৰবক নহয় অসমীয়া জনতা ইমান মূৰ্খও নহয় যে তেও জি কব তাকে মানি লব আজি তারিখত অসমৰ জনতাই ভালকে বুজা হৈছে শিক্ষিত হৈছে গতিকে তথ্য কেনেকৈ পঢ়িব লাগে লোকপিয়লৰ সেনসাসত কি কৈছে বা অসম চুক্তিৰ উপায় নকৰা ছয় জনগোষ্ঠী জনজাতিকৰণ নকৰাকে বা অসমৰ মুখ্যমন্ত্ৰী আখন ইমানে যদি ভাবো কি ইমানে যদি ভাবো কি হৈছে তেওঁ আজি মুখ্যমন্ত্ৰী আখনত আছে কেন্দ্ৰত তেখেতসকলৰ চৰকাৰ আছে অসমৰ মুখ্যমন্ত্ৰী আখন আৰু উপ মুখ্যমন্ত্ৰী আখন সংৰক্ষণ কৰি দেখাও দিয়ে আগুৱাইম বলেন বৈশ্য দুটা বস্তু প্ৰথম ভাবো কি আৰু দ্বিতীয় কথাটো এই যিটো বৰ্ধিত জন বিস্ফোৰণ গোটেই বিষয়টো আচলতে যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোৱাৰ দৰে 40% হৈছে মই এইটো ভাবোঁ যে 40% হোৱা নাই এইটো চেঞ্চাছ কৰিব লাগে সেই দাবীটোহে আমি আচলতে কৰি আছোঁ যে চেঞ্চাছ কৰিব লাগে 40 নহয় এইটো 45+ হৈছে আমাৰ হিচাপমতে আমি অনুমান কৰা মতে হিচাপ নহয় অনুমান যিটো ৰেচিঅ' আমি যদি অলপতে আজিজুৰ ৰহমান ডাঙৰীয়া নহয় আমাৰ হেৰি ৰেজাল কৰি যিটো কৈছে যিটো শ্লেব ৱাইজ যিটো বৃদ্ধি পাইছে এইটো হিচাপত চাব লাগিলে আমাৰ তাৰমানে কি হ'ল আপুনি 10 বছৰত 17% বাঢ়া মানুহটো আকৌ নেক্সট 10 বছৰত কিন্তু সি 36 নহয় তাতকৈ বেছি হৈ যায় কাৰণ তেতিয়া প্ৰজনন কৰিব পৰা মানুহৰ সংখ্যা বাঢ়ে গতিকে এইটো ৰেচিঅ'টো সেনেধৰণৰ আৰু তাৰ বিপৰীতে যিখিনি হিন্দু মানুহ আছে বা যিখিনি অন্য জনগোষ্ঠীৰ মানুহ আছে তেওঁলোকে আমি দুজন আমাৰ এজন এই যিটো এতিয়া ফৰ্মুলা হৈছে তাৰ ফলত নিজৰ সংখ্যাটো কমি গৈ আছে যিয়ে নহওক এই গোটেই বস্তুটো ৰাজনীতিকৰণৰ কথা কোন মুখ্যমন্ত্ৰী হ'ব কোন উপ মুখ্যমন্ত্ৰী হ'ব এইবোৰ কথা আমি আজি আজিজুৰ ৰহমান ডাঙৰীয়া বা ৰেজাউল কৰিম চৰকাৰ ডাঙৰীয়া তেখেতসকল নিশ্চিতভাৱে ৰাজনীতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত তেওঁলোকে সেই ধৰণৰে কথাখিনি ক'ব মই ক'ব বিচাৰিছোঁ যে আশংকা যদি 40% হৈছে তেতিয়াহ'লে আমি ভীতিগ্ৰস্ত হোৱাৰ প্ৰয়োজন আছে নেকি এই কথাটোতে ক'ব গৈছোঁ যে যদি 40% হৈছে তেতিয়াহ'লে নিশ্চিত তাতকৈ ওপৰত গৈছে তেতিয়াহ'লে নিশ্চিতভাৱে আমি ভীতিগ্ৰস্ত এইকাৰণে হ'ব লাগিব ইতিহাসে আমাক কয় যেতিয়াই যেতিয়াই অসমত নহয় দেশত বা বিভিন্ন পৃথিৱীৰ য'ত য'ত মুছলমানৰ সংখ্যা বাঢ়িছে তাত ইছলামৰ কাৰণে এখন পৃথক লেণ্ড দাবী হৈছে যদি সেই লেণ্ড দাবীৰ চিকাৰ অসম হ'বলগীয়া হয় তেতিয়াহ'লে কিন্তু এই ভীতিগ্ৰস্ত হোৱাৰ কাৰণ আছে আৰু লেণ্ড দাবী কৰাৰ ছিষ্টেমটো কি হৈছে 96তে বিকি চাংমাই ওৰফে কিৰণ উদ্দিন আহমেদৰ হাতত ইছলাম ইছলামৰ মানচিত্ৰ ধৰা পৰিছে আজি হয়তো বহুতেই ক'ব সেই সময়তো যেতিয়া 1906 চনত স্বাধীন পৰাধীন ভাৰততে যেতিয়া ভাৰত বিভক্ত কৰাৰ কাৰণে 1906 চনত মুছলিম লীগ গঠন হৈছিল আৰু তেতিয়া পাকিস্তানৰ যিটো প্ৰস্তাৱ ৰখা হৈছিল মহম্মদ ইকবালে ৰাখিছিল আপোনালোকে জানে কিন্তু সেই মহম্মদ ইকবালে পাকিস্তানৰ প্ৰস্তাৱ ৰখাৰ আগতে তেওঁ যি কবিতা তেওঁ এজন কবি আছিল তেওঁ যিটো কবিতা লিখিছিল ছাৰে জাহাঁ চে আচ্ছা হিন্দুস্তান হামাৰা যে ছাৰে জাহাঁতকৈ হিন্দুস্তানতকৈ ভাল নাই সেইজন ব্যক্তিয়ে আকৌ পৰৱৰ্তী 1 বছৰ বা 2 বছৰ পিছতে কৈছে যে মোক পাকিস্তান লাগে মুছলমান য'ত সংখ্যাগৰিষ্ঠ আছে সেইখিনিক আমাক বেলেগ এখন ইছলামৰ কাৰণে দেশ লাগে ৰাজ্য লাগে আৰু সেই গ্ৰুপিঙত যেতিয়া অসম সোমাই পৰিছিল 48 চনৰ গ্ৰুপিঙত তেতিয়া আমি নিশ্চিতভাৱে ভীতিগ্ৰস্ত হোৱাৰ কাৰণ আছে কাৰণ সেই সময়ত যদি গোপীনাথ বৰদলৈ এইটো সকলোৱে জনা কথা মোৰ কথা নহয় গোপীনাথ বৰদলৈ তৰুণ ৰাম ফুকন তাৰপিছত আৰম্ভ কৰি চৰ্দাৰ বল্লভ ভাই পেটেলহঁতৰ যদি তেওঁলোকৰ চেষ্টা নাথাকিলে তেওঁ গুচি গ'লে আৰু অসমৰ পৰা শ্ৰীহত্ত জিলা গুচি গৈছে এইটো আপোনালোকে জানে গণভোটৰ জৰিয়তে গুচি গৈছে আজি 40% যদি 45% হয় অবিভক্ত 9খন জিলা বা আজিৰ 11খন জিলাত যদি মুছলমান সংখ্যা গৰিষ্ঠ হয় আৰু তাত যদি কালিলৈকে গণভোটৰ কথা আহে নিশ্চিতভাৱে অসম বচাব নোৱাৰিম গতিকে সেইকাৰণে আমি শংকিত হৈছোঁ হয় চৌহান আলী চৰকাৰ আপোনাৰ দাদাৰ লগত এড কৰি দিছোঁ দাদা যেনেকুৱা কৈছে যে বিভাজন হৈ গুচি যাব শ্ৰীহত্ত জিলা গুচি গৈছে এই কথাটো অনুভৱ কৰা উচিত যে অবিভক্ত গোৱালপাৰা জিলাখন কিন্তু ৰংপুৰলৈ নগৈ পেলাই বাংলাদেশলৈ নগৈ পেলাই কিন্তু অসমৰ লগত চামিল হৈছে অসমত থাকিম বুলি কৈছে ৰাজনীতি নে ভাবুকি মই আপোনালোকৰ চেনেলৰ জৰিয়তে এইখিনিয়ে ক'ব বিচাৰিছোঁ চিফ মিনিষ্টাৰ মহোদয়ে 40% কথা কৈ এটা ভুল তত্ত্ব দাঙি ধৰিছিলে আজি আমাৰ লগত বহি থকা বন্ধুবোৰে ক'ব লাগিব তাতকৈ বেছি হৈছে বুলি তাৰমানে চিফ মিনিষ্টাৰৰ ওপৰলৈ গুচি গ'ল এজন ব্যক্তি আচলতে তথ্যভিত্তিক হ'ব লাগে কথাখিনি মই এটা বস্তু আজিলৈকে বুজি পোৱা নাই যে চিফ মিনিষ্টাৰে যেতিয়াই অসমৰ বাহিৰত গৈছে তেতিয়াই কিছুমান এফচাৰ্ট মানে তথ্য দিছিল মই ভাবোঁ এই মুহূৰ্তত এনেকুৱা তথ্য প্ৰকাশ কৰাৰ আঁৰত কেইবাটাও কথা জড়িত হৈ আছে তাৰে এটা হ'ল অসমত আজিৰ দিনত যি বানপানী চলি আছে এনেকুৱা অৱস্থা বানপানী গৰখহনীয়া মানুহক মানে অতিষ্ঠ কৰি তুলিছে মানুহে ছাফিচিয়েণ্ট যিখিনি ৰিলিফ পাব লাগিছিল সেইখিনি পোৱা নাই যিবোৰ জিলাত বেছি বেছিকৈ গৰখহনীয়া হৈছে বানপানী হৈছে সেইবোৰ জিলালৈকে এতিয়ালৈকে এইখন চৰকাৰৰ কোনো প্ৰতিনিধিয়ে গৈ তাত দেখা নাই কি অৱস্থাত আছে সাধাৰণ জনতাই এইবিলাকৰ বস্তু তল পেলোৱাৰ কাৰণে আৰু যিবিলাক বাৰ্ণিং ইছ্যু আছে আজিৰ দিনত অসমত এইবিলাক বস্তুৰ পৰা মানুহৰ মনটো অলপ বেলেগ দিশত লৈ যোৱাৰ কাৰণে আমাৰ অসম কংগ্ৰেছৰ সভাপতি ভূপেন বৰাদেৱে যেনেকৈ কৈছে ঠিক তেনেকৈ এটা মানে পৰিকল্পনা লৈছে স্ববিৰোধী নীতি এনেকুৱা যেন মোৰ লাগিছে আমি এইজন চিফ মিনিষ্টাৰৰ
অধীনত আজির দিনত বিধায়ক হয়ে আছো কিন্তু এই মাননীয় মুখ্যমন্ত্রী মহোদয় কি করেছে মাঝে সময় আমি চাইছো কেতবর সবিরোধী তথ্য সবিরোধী কথা এনেকুয়া কৈছে যে অহা দিনত হয়তোবা এইজন ব্যক্তির কথা মানুষে বিশ্বাসত নলব যে আমি সরুতে যেতিয়া এল পি স্কুলত পড়ছিল বাঘ আহিল বলে যে এখন মানে আমি একটা মানে পাঠ্যক্রমত পড়ছিল ঠিক তেনেকুয়া হবলে গৈ আছে আর বাহির গিয়ে এইবিল তথ্য যেতিয়া কয় তেতিয়া মই ভাবু অসমত কলে হয়তোবা অসমৰ কোনোবা সাংবাদিকে এই তথ্যবিলাক লগে লগে ধৰি দিব কিন্তু বাহিৰত যেতিয়া মানে হিন্দী নিউজ চেনেলৰ সন্মুখত কয় তেতিয়া এইটো ৱাইড পাব্লিচিটি পায় আৰু গোটেই অসমৰ বাহিৰত আজি অসমত মানি ল'ব নোৱাৰা অৱস্থা হৈছে মানুহে মুখ্যমন্ত্রী মহোদয় কিন্তু অসমৰ বাহিৰৰ মানুহে এইখিনি আজি বুজি নাপায় সেইকাৰণে আজি ঝাৰখণ্ডত যিহেতু অহা দিনত নিৰ্বাচন আছে ঝাৰখণ্ডত এটা মানে অসমৰ এটা ভুল তথ্য দি তাত মানুহক এটা পোলারাইজেশন করার একটা পরিকল্পনা করেছে বলে মই ভাবিছো এইখিনি কথা কিন্তু অসমত যদি কলেহেতেন তেনেহলে মই বেলেগভাবে বিশ্লেষণ করলোহেতেন যেহেতু অসমৰ বাহিৰত গৈ কৰিছে তেতিয়া মই এনেকুৱাই ভাবিছো যে তাত গৈ এটা পোলারাইজেশন আৰু ইয়াত যেতিয়া ধিঙৰ লেখিয়া ঠেঙত নাচি বাগি যেতিয়া ভোট বিচাৰে এইবিলাকে কিন্তু তার স্ববিরোধী মানে কন্ট্রাডিক্টরি একটা ক্যারেক্টার বলে দেখিবলৈ পাইছো সেইকাৰণে মই কৈছো এনেকুৱা মন্তব্য মুখ্যমন্ত্রী মহোদয়ৰ মুখেৰে শোভা নাপায় যেহেতু সাংবিধানিকভাৱে আজিৰ দিনত অসমৰ মুখ্যমন্ত্রী হৈ আছে আমি বিচাৰো মুখ্যমন্ত্রী নিজস্ব এটা স্বাধীনতা মেইনটেইন কৰি গোটেই ভারতবর্ষ যাওক না আমি গর্ব অনুভব করো বেলেগত গিয়ে নির্বাচনত প্রচার কার্য চলায় সেইটো গর্ব অসমের মানুষের কারণে গর্ব কিন্তু অসমৰ মিছা তত্ত্ব মানে ভারতবর্ষ বেলেগ রাজ্যত গিয়ে দিয়া এইটো আমার কারণে বোধ করো অসমৰ কারণে একটা ভাল মেসেজ না যায়। মমিনুল আউয়াল ডাঙরি আপনাক স্বাগতম জানাইছো আর যেটু কথা মুখ্যমন্ত্রী কালি ঝাড়খণ্ডৰ সংবাদমেলত কলে যে 1951 চনত মুসলমানৰ সংখ্যা আছিল 12% আৰু এতিয়া 40% আৰু এইটো তেখেতে কোনো ৰাজনীতিৰ বিষয় হিচাপে লোৱা নাই তেখেতে এটা জীৱন মৰণৰ সমস্যা হিচাপে লৈছে এটা প্ৰশ্ন উত্থাপিত হৈছে লগে লগে গৌৰৱ গগৈ লোকসভাত কংগ্ৰেছৰ উপদলপতি তেখেতে উল্লেখ কৰিছে যে এইজন মুখ্যমন্ত্ৰীয়ে 2024 চনৰ যিটো লোকসভা নিৰ্বাচন ধৰ্মীয় সংখ্যালঘু অৰ্থাৎ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত প্ৰচাৰ চলাই গোটেই ৰাইজ বিজেপিমুখী হোৱা বুলি দাবী কৰিছিল এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে মুছলমানসকলক লৈ সদায় এই ধৰণৰ ৰাজনীতিয়ে চলিব নেকি নে মুছলমান ক্ৰমবৰ্ধমান জনসংখ্যাটো ক'ৰবাত ভাবুকি হৈ পৰিছে বিজেপিৰ বাবে বা ৰাইজৰ বাবে আৱল ডাঙৰীয়া নমস্কার আপনার এই টকশোত থাকা আটাইকে ধন্যবাদ জানাইছো আর আপনি যেটা বিষয় উত্থাপন করেছে এই বিষয়টি একটা গুরুত্বপূর্ণ বিষয় আর নিশ্চিতভাবে সংবাদ মাধ্যম হয়েছে সমাজের বিবেক স্বরূপ আজি সংবাদ মাধ্যমের সেই যে দায়িত্ব সেই দায়িত্ব অনুসরি এই গুরুত্বপূর্ণ বিষয়টি আপনাদের আজি আলোচনার কারণে অনার কারণে তার কারণে মই পুনতে আপনাদের ধন্যবাদ দিছো এটা কথাটো হৈছে যে আপোনালোকে যিটো বিষয় উত্থাপন কৰিছে মুছলমান অসমৰ বাবে ভাবুকি নে ৰাজনীতি নিশ্চিতভাৱে টক্সৰ বিষয় যিহেতু এইটো ৰাখিছে তাতে এটা কথা স্পষ্ট হৈছে যে এই বিষয়টো যিটো জনসংখ্যাৰ বৃদ্ধি এই বিষয়টো নিশ্চিতভাৱে অসমৰ সমাজ জীৱনৰ কাৰণে এক ভাবুকি স্বৰূপ আৰু এই কথাটো আমি সকলোৱে স্বীকাৰ কৰি আহিছোঁ এই কংগ্রেসে হোক রাজনৈতিক দল হিসাবে বিজেপিয়ে হোক বা সকলোৱে আমি স্বীকাৰ কৰি আহিছোঁ আৰু অসমৰ সমাজৰ সকলো স্তৰৰ ৰাইজে সেই সংবাদ মাধ্যমে হোক সংগঠনে হোক ছাত্র সংগঠনে হোক সকলোৱে এই বিষয়টো অতি গুৰুত্ব সহকাৰে গ্ৰহণ কৰে কাৰণ এটা বিশেষ মানে ইছলাম ধৰ্মী লোকসকলৰ জনসংখ্যা বৃদ্ধিয়ে সামাজিকভাৱে আমাৰ সমাজত যিটো ভাৰসাম্যতা এই ভাৰসাম্যতাটোত যথেষ্টখিনি সলনি কৰি দিছে মানে জনগাঁথনিৰ যিটো ৰেচিঅ' তাত যথেষ্ট ধৰণে সলনি হৈছে গতিকে এই বিষয়টোৱে সেই এটা বিশেষ মানে ইছলাম ধৰ্মী লোকসকলৰ সংখ্যা বৃদ্ধিটোৱে আমাৰ গোটেই সামাজিক ব্যৱস্থাটোত ক'ৰবাত নহয় ক'ৰবাত সামাজিকভাৱে এটা প্ৰভাৱ বিস্তাৰ কৰিছে আৰু সেই কথাটো নিশ্চিতভাৱে আপোনালোক সমাজৰ বিবেক হিচাপে সংবাদ মাধ্যমে আজি চৰ্চাত আনিছে আৰু এটা গুৰুত্বপূৰ্ণ বিষয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই উল্লেখ কৰিছে ইয়াত তথ্য 40% 35% নে 45% 1951 চনত কিমান আছিল 71 কিমান আছিল 1 চনত কিমান আছিল সেইটো ডাঙৰ কথা নহয় কিন্তু প্ৰকৃত সত্যটো হৈছে যে আমাৰ সমাজখনক ইনবেলেন্স কৰিব পৰা জনগাঁথনি ইনবেলেন্স কৰিব পৰা ধৰণেৰে আজি এই ইছলাম ধৰ্মী যিসকল পূৱবংগীয় মূলৰ লোক তেওঁলোকৰ জনসংখ্যাটো বৃদ্ধি হৈছে সেইটো এটা অতি সত্য কথা আৰু জনসংখ্যা বৃদ্ধিৰ ফলত আমি সামাজিকভাৱে যিখিনি সমস্যাৰ সন্মুখীন হৈছোঁ এই সমস্যাখিনি সম্পৰ্কতো আমি সকলো অৱগত আজি মই এটাই কথা ক'ম যে এই বিষয়টোৰ সম্পৰ্কত 79ৰ পৰা অসমত বিদেশী বহিষ্কাৰ আন্দোলন হ'ল আৰু 79ৰ পৰা আজিলৈকে
রাজনৈতিকভাবে রাজনৈতিক দলসমূহে এই বিষয়টো লৈ এটা রাজনীতি কৰি আছে আৰু এই বিষয়টোক লৈ মানে 1985 চনতো এটা রাজনৈতিক দল গঠন হৈছে আৰু 1905 চনতো এটা রাজনৈতিক দল গঠন হৈছে গতিকে এই কথা বতৰাবিলাক আছে গতিকে এই বিষয়টো অতি গুৰুত্বপূৰ্ণ আহল ডাঙৰীয়া নহয় আহল ডাঙৰীয়া জনবিশ্বন আহল ডাঙৰীয়া আহল ডাঙৰীয়া জনসংখ্যা বৰ্ধিত জনসংখ্যাটো এইটো এটা সমস্যা বা এইটো এইটোক লৈ কাৰো দিমত নাই কিন্তু মই আপোনাক কোনটো কথা ক'ব খুজিছোঁ যে হয় কিন্তু এই গোটেই প্ৰসংগটোক লৈ সমস্যাটোৰ সমাধানতকৈ সমস্যাটোক লৈ ৰাজনীতি কৰা হৈছে নেকি নাই নাই ৰাজনীতিটোৰ সমস্যাটোক লৈ ৰাজনৈতিক দলবিলাকে তো ৰাজনীতি কৰিছে দুটাকে মই কলোৱে দেখোন যে দুটা ৰাজনৈতিক দলৰে জন্ম হৈছে ভাৰতবৰ্ষৰ স্বাধীনতা মানে মুখ্যমন্ত্ৰীয়ে বিষয়টো উত্থাপন কৰিছে এই বিষয়টো স্পৰ্শকাতৰ বিষয় আৰু এই বিষয়টো উত্থাপন কৰিছে আৰু মুখ্যমন্ত্ৰীৰ কথাত গুৰুত্ব থকাৰ কাৰণে আজি আপোনালোকৰ দ্বাৰা এটা শক্তিশালী সংবাদ মাধ্যমে এই বিষয়টো লৈ আজি আলোচনা পাতিছে গতিকে আমি এই আলোচনাৰ যোগেদি আমি এই গোটেই বিষয়টো কেনেধৰণে আমাৰ সমাজত যিটো ভাৰসাম্যহীনতাৰ সৃষ্টি কৰিছে বা আমাৰ সমাজৰ কাৰণে যিটো ভাবুকিৰ সৃষ্টি কৰিছে সেইটো সম্পৰ্কত যদি আমি আলোচনা কৰিবলৈ যাওঁ আমাৰ ওচৰত যথেষ্টবিলাক বিষয় আহি পৰিব নিশ্চিতভাৱে মই নিজেও ব্যক্তিগতভাৱে বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ পিছতে তেওঁক মোক নিমন্ত্ৰণ দি মাতিছিল মই তেওঁক গৈ এই গোটেই বিষয়টো তেওঁক অৱগত কৰিছিলোঁ যে আমাৰ হাতত এটা এটা মানে অস্ত্ৰ আছে যে আমাৰ অসমৰ যিসকল জনগোষ্ঠী অসমৰ এই জনগোষ্ঠীসকলক সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে অসম চুক্তিৰ 6 নম্বৰ দফাটো আছে আৰু এই 6 নম্বৰ দফা অনুসৰি আমি সাংবিধানিকভাৱে আমি অসমৰ জনগোষ্ঠীক যদি সুৰক্ষা প্ৰদান কৰিব পাৰোঁ ৰাজনৈতিকভাৱে যদি আমি এটা সিদ্ধান্ত লৈ আগবাঢ়িব পাৰোঁ যে অসমৰ যি 126টা বিধানসভা আছে তাৰে ভিতৰত 24টা বিধানসভা সংৰক্ষিত হৈ আছে ৰিজাৰ্ভ হৈ আছে বাকী যি 102টা বিধানসভা সমষ্টি আছে সেই 102টা বিধানসভা সমষ্টি অসমৰ জনগোষ্ঠীৰ কাৰণে ৰিজাৰ্ভ কৰিব লাগে তেতিয়া আমি এই গোটেই বিষয়টোৰ পৰা এটা ৰাজনৈতিক সমাধান আমি পাবৰ কাৰণে সক্ষম হ'ম আৰু অসমত অসমৰ যিবিলাক জনগোষ্ঠী আছে সৰু সৰু জনগোষ্ঠী আছে এই জনগোষ্ঠীবিলাকে বিধানসভালৈ তেওঁলোকৰ প্ৰতিনিধি পঠাব নোৱাৰে গতিকে এই এই জনগোষ্ঠীসমূহে যাতে অসম বিধানসভাত প্ৰতিনিধিত্ব কৰিব পাৰে তাৰ কাৰণে উচ্চ সদনৰ ব্যৱস্থা কৰিব লাগে এই দুটা কথা মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পিছত তেওঁক মই কৈছিলোঁ আৰু মই এতিয়াও আশা কৰিছোঁ যে অসমত আজি অসমত যিসকল লোকৰ জনসংখ্যা বৃদ্ধি পাইছে তেওঁলোকক আমি মানে আইনগতভাৱে অসমৰ পৰা বহিষ্কাৰ কৰিব পাৰিব নোৱাৰে বিদেশী কেনেকৈ চিনাক্ত হ'ব বিদেশী আছেনে নাই এই কথাবিলাক এটা সুকীয়া কথা কিন্তু অসম চুক্তিয়ে যিহেতু প্ৰবজনৰ দ্বাৰা ভাবুকি অহাৰ কাৰণে অসমৰ জনগোষ্ঠী নিশ্চয় মই যাম মই বজেন মহন্ত আপোনাৰ ওচৰলৈ আপুনি একমন্তে আপোনাৰ সতীৰ্থৰ ভাষ্যত নাই মই নন্দ আকৌ যাম আপোনাৰ ওচৰত তেখেতে অত্যন্ত সঠিকভাৱেই গোটেই কথাখিনি উত্থাপন কৰিছে আৰু জনসংখ্যা বিস্ফোৰণটো আচলতে এইটো এটা ভাবুকি সেইটো মানে যিকোনো দেশৰ কাৰণেই সেইটো নট অনলি ইণ্ডিয়া চীনতো এটা সময়ত জনসংখ্যাৰ বিস্ফোৰণ হৈছিল সেইটো এটা সমস্যা আছিল ঠিক তেনেধৰণে জনসংখ্যা বৃদ্ধিটো যেনেকৈ ধৰণৰ এটা সমস্যা আৰু সেইটোত যদি সন্তুলনটো নাথাকে সমাজত তেতিয়াহ'লে সি আৰু অন্য ধৰণৰ সমস্যালৈ সি মানে ৰূপান্তৰিত হয় তো আজিৰ তাৰিখত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি মানে 12% আছিল 51ত আৰু বৰ্তমানত সেইটো 40% পাইছেগৈ বুলি কোৱা হৈছে যদিও আজিৰ তাৰিখত সেই চেঞ্চাছটো হোৱা নাই এইটো এটা হাইপথেটিক মানে সংখ্যা যিটো মই মানে 40%ৰ কথাটো কৈছোঁ কাৰণ যি হাৰত গ্ৰ'থ হৈ আছে সেই হাৰত যদি আমি চাবলৈ যাওঁ 51ৰ ডাটাটো হ'ল 51ৰ বেছটোত কি আছিল সেইটো ডেফিনেটলি চাব লাগিব কিন্তু সেইটো যি পাৰ্চেণ্টেজ নাথাকক কিয় যদি সেইটো ভুলো হৈ থাকে তথাপিতো কিন্তু আজিৰ তাৰিখত 40%টো মানে সেইটো নিশ্চিতভাৱে হয় আৰু তাৰ যিটো গ্ৰ'থ ৰেট সেইটো যদি আমি চাওঁ চেঞ্চাছৰ ৰিপৰ্টৰ বেচিছতে এইটো আইডেণ্টিকেলি যদি কোৱা হৈছে 11ত যিটো চেঞ্চাছ হৈছিল সেই চেঞ্চাছৰ ৰিপৰ্টত যদি আমি চাওঁ যে ধৰ্মীয় সংখ্যালোকসকলৰ মাজত কেনেধৰণে মানে জনসংখ্যা গ্ৰ'থ হৈছে বা আমাৰ যদি সমষ্টি ৱাইজ আমি চাওঁ তো 71ত কেনেধৰণৰ আছিল তাৰ পৰৱৰ্তী সময়ত কেনেধৰণৰ হ'ল বা আজিৰ তাৰিখত মানে কি ধৰণৰ 21লৈকে মানে ভোট বৃদ্ধি হ'ল সমষ্টিসমূহত সেই সংখ্যাটো যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে ডেফিনেটলি আৰু মানে জন্মৰ গ্ৰ'থটো যি ধৰণৰ আছে গ্ৰ'থ ৰেটটো য'ত আপোনাৰ এটা সংখ্যা মানে এটা সময়ত বাঢ়িল হিন্দুৰ সংখ্যা কিন্তু কমিল
পরবর্তী 5 বছৰত কিন্তু মুছলমানৰ সংখ্যা তাতকৈ বৰংছ জি আছিল তাতকৈ 3% মান 0.3% বৃদ্ধি হ'ল অৰ্থাৎ এই ধৰণে আমি যদি চাই যাওঁ গুটি মানে এডিটো জনসংখ্যা বৃদ্ধিৰ হাৰটো তেতিয়া নিশ্চিত হয় মই জাস্ট দুটা কথা আপোনালোক কব বিচাৰিছো 2016 চনৰ পৰা 2021 চনৰ এই 5 বছৰত বিধানসভাসমূহত ভোটৰ সংখ্যা এনে ধৰণে বৃদ্ধি পাইছিল যত মানে সংখ্যা লগু মানে বংগীয় মূলৰ যিসকল মানে সংখ্যালঘু তেওঁলোকৰ সংখ্যা গৰিষ্ঠতা যি সমষ্টিসমূহত আছে তাৰ ভিতৰত মই ধৰক মানকাছৰত 24% বৃদ্ধি পাইছে দলগাঁৱত 22.18% বৃদ্ধি পাইছে নামবৈচাত 23.04% বৃদ্ধি পাইছে যমুনা ভোকত 21.4% বৃদ্ধি পাইছে কিন্তু আৰু এবছৰ পিছত কিন্তু আকৌ টক্সত আপুনি আহি এইটো কথা নকব যে দলগাঁৱত মানে 90% বাঢ়ি গ'ল কাৰণ চাব সমষ্টি যেতিয়া কাটি কুটি হেক কৰিলে এতিয়া কিন্তু য'ত 1 লাখ ভোট আছিল তাতে কিন্তু 3 লাখ দিছে প্রথম মই অযোধ্যার ওচরলে যাও যে তেখেতসকলে জনবিস্ফোরণের কথা উল্লেখ করেছে হয় জনবিস্ফোরণ বা জনসংখ্যা নিয়ন্ত্রণ তো দরকার আজি সেটা আপনাদের সকলে সঙ্গে মূর সত্যি একমত হব বা সেই ক্ষেত্রে যি ধরনের বিহিত ব্যবস্থা গ্রহণ করব লাগে যি ধরনের সচেতনতামূলক ভাব লব লাগে কে লব লাগে কিন্তু যেটু কথা ধরক অনুপ্রবেশের কথা উলার লগে লগে বা জনসংখ্যা বিস্ফোরণের লওয়ার লগে লগে সীমা এতিয়াও সিল নহল সম্পূর্ণকে যেটু কথা সুস্মিতাদেবে উল্লেখ করেছে অসম চুক্তির 6 নম্বর দফা কার্যকরীকরণ যেটু কথা মৌনী আওয়াল ডাঙরিয়া মুখ্যমন্ত্রী কৈছে তেখেত সদ অসম ছাত্র সন্থার পর অহা তেখেতও একমত হব যে উচ্চস্তরীয় সমিতিখন প্রতিবেদন এতিয়াও কার্যকরী নহল ভজন মহন্তর প্রতি সেটা প্রস্তুত থাকিব অর্থাৎ সমস্যাসমূহ সমাধানের রাস্তা থাকার পিছত আমি কোথাও সমাধান করা না নাকি তারপিছতো আমি ধরক আজি আমি কৈছো যে আমার দিনে নিশায় এই সমস্যা ধর্মীয় সংখ্যালঘুর মাজত নির্বাচনী প্রচার চলাওতে আমি কৈছো যে তোমালোক আহা তেতিয়া আমাক লাগে এতিয়া না লাগে এই কথাটো কি ধরনের বিশ্লেষণ করবো আজিজুর রহমান চাক 1978 চনের যে অসম আন্দোলন আরম্ভ হল তেতিয়া আমার জন্ম হওয়া নাছিল 78 চনের আমার জন্ম হওয়া তোমার জন্ম হওয়া না আমার জন্ম হওয়া আমি জন্ম হওয়ার পিছত যেতে বুঝমান হলো বুঝি পোৱা হলো অসমৰ সমাজ জীবন বা অসমৰ রাজনীতি বুঝি পোৱা হলো তেতিয়াৰ পৰাই কিন্তু আমি এটা সমস্যাই দেখা পাই আছো সব রাজনৈতিক দলে সেইটো আগস্থান দিয়ে বা অন্যান্য কিছু অরাজনৈতিক সংগঠনৰ আগস্থান দিয়ে আহিছে যে অসমৰ পৰা বিদেশী বিতাৰণ কৰিব লাগে অসমক আমি বিদেশী মুক্ত কৰিব লাগে জনসংখ্যা বিস্ফোৰণ আমি প্ৰতিৰোধ কৰিব লাগে এই কথাবিলাক আমি শুনি আহি আছো চক এইবিলাক কথা কৈ কৈ কিন্তু বহু লোক আজি মুখ্যমন্ত্রীর আসনত বহির মন্ত্রীর আসনত অধিষ্ঠিত হল কিন্তু সমস্যাটোৰ সমাধানৰ ক্ষেত্ৰত ভূমিকা লৈছে নেকি মই মমিনুল আৱাল ডাঙৰীয়াক আজি রাজভাবে ধন্যবাদ জ্ঞাপন করো তখন বিজেপি দল করে থাকিও দুটা কথা তখন স্বীকার করেছে রাজভাবে যে এই বিষয়টি সকলে রাজনীতি করে আছে রাজনৈতিক দলবিলাক রাজনীতি করে আছে তখন রাজনীতি করে আছে স্বীকার করেছে তখন ধন্যবাদ দিছে তখন যে এই সমস্যার সমাধান নকরি যে রাজনীতি করে আছে বিজেপি দলেও সেই কথাটা তখন অপকে স্বীকার করেছে বা অপেনলি কৈছে যে সকলে রাজনীতি করে আছে দ্বিতীয় কথা হয়েছে তখন মুখ্যমন্ত্রী ডাঙরিয়া সাক্ষাৎ করে কৈছে যে এই সমস্যাটোর বৈজ্ঞানিকভাবে সমাধান করব লাগে বিচারিছে গতি আজি কথাটা আমি বিচারি আছো আমি সকলে বিচারি আছো যে সমস্যাটোর সমাধান হব লাগে সমাধানের পন্থা কি সেই পন্থাটো কোনে লব মুখ্যমন্ত্রী লব লাগিব নিশ্চিতভাবে সরকার লব লাগিব আজি ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া দীর্ঘকাল চুক্তির রূপায়ণ মন্ত্রী আসে তরুণ গগৈ দেবর চুক্তির রূপায়ণ মন্ত্রী আসে সর্বানন্দ সোনোয়াল ডাঙরিয়া মুখ্যমন্ত্রী হওঁতেও কিন্তু 2 নম্বরের মন্ত্রী আসে একদম বলিষ্ঠ মন্ত্রী আসে আর আজির তারিখে নিজে কিন্তু মুখ্যমন্ত্রী আসনত অধিষ্ঠিত হয়ে আছে কেন্দ্রত বিজেপি দলের সরকার চলি আছে প্রধানমন্ত্রী ডাঙরিয়ায় কিন্তু একখানি কথাই বারম্বার দোহারি গৈ আছে যে বিদেশী সমস্যাটো চূড়ান্ত সমাধান করব লাগে এতিয়া কথাটো হৈছে যে সমস্যাটোর সমাধান নকৰি কেবল জনসাধারণের মাজে একটা ভাবুকি পরিবেশ সৃষ্টি করে জনসাধারণের মাজে একটা আতঙ্কময় পরিবেশ ঘোষণা করে কেবল ভোট রাজনীতি করে গিয়ে থাকবে নে আমি অসমখনক বসাবর কারণে অসমীয়া জনতাক বসাবর কারণে পোনপটীয়া প্রশ্ন যে আপনাদের রাজনীতি করে গিয়ে আছে দিল্লীত সরকার আপনাদের এই মূল প্রশ্ন নয় পেনেলের পর প্রশ্ন করেছে আপনার দিল্লীত সরকার আপনার দিসপুরত সরকার আপনার মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল সকল ভাল পো মানুষ সকলখিনি ভাল পায় সকলখিনি সমস্যা সমাধান করব বিচার কিন্তু সমস্যাটা আপনাদের সমস্যা করে ঠিয় দিছে চুক্তি 6 নম্বর দফা কার্যকরীকরণের উচ্চস্তরীয় সমিতিয়ে প্রতিবেদন দিলে আজি পর্যন্ত কার্যকরী নহল যিখিনি প্রশ্ন আপনি বা যিখিনি প্রসঙ্গ আপনি উত্থাপন করেছে তার জের টানি পেনেলের উপর আপনাদের প্রশ্ন আওয়াল ডাঙরিয়া নয় চক চক মই ভারতীয় জনতা পার্টির এগারী সদস্য হওয়ার লগতে মই এজন অসমিয়া আর মই সদৌ অসম ছাত্র সন্থা করেছিল আর মই মনে প্রাণে বিচার যে প্রতিটি জাতি জনগোষ্ঠী সুরক্ষিত হব লাগে আহোম চুটিয়া কোঁচ কছারি তিওয়া রাভা মিচিং বড়ো কার্বি গড়িয়া মরিয়া দেশী সকল সুরক্ষিত হব লাগে গতি আর এই মানুষখিনিক সুরক্ষা প্রদান করবর কারণে আন্দোলন হয়েছিল আর
জনসংখ্যা বৃদ্ধি যে হয়ে আছে তার কি বিশ্লেষণ করবো যে কিয় জনসংখ্যা বৃদ্ধি হয়ে আছে, আজি পভার্টি কিয় দূর করবো হওয়া নাই, কিয় আজি যেবিলাক অঞ্চল জনসংখ্যা বিস্ফোরণ অভিযোগ করব বিচারে সেবিলাক অঞ্চলের অশিক্ষিতর হারটো কমাব কারণে আজি আট বছর কেন্দ্র আজি এগারো বছর কিয় হে সেবিলাক অঞ্চলের শিক্ষিতর সংখ্যা বৃদ্ধি করবো কারণে কার্যকরী ব্যবস্থা এই প্রশ্নকিটা আপনি উত্থাপন করলে তো আগে কলে না মোক কব দিও আপনি উত্তর দিব মোক মই প্রশ্নটি করব দিও না এই কথাখিনি সুনীত কুমার ভূঞাই প্রশ্নটা উত্থাপন করেছে আর আজিজুর রহমানে প্রশ্নই করে আছে উত্তর শুনবলে ইচ্ছাই নাই। রাজনীতি করার এক নম্বর মানুষজনে হয়েছে না, ঠিক আছে, এটা মূল কথাটা হয়েছে যে আজি বাংলাদেশী মূলর মানুষের জনসংখ্যার বৃদ্ধির কারণটো কি সেই কথাটো বিশ্লেষণ করবলে মই না যাও, কিন্তু মই ভারতবর্ষের বিভিন্ন ঠাই ঘুরিছো, মই বিশ্বের বিভিন্ন জায়গা গৈছো, আমি দেখিছো আপুনিও পড়িছে মুখ্যমন্ত্রীর বক্তব্য এই 40% আর এই মই নাই পড়া মুখ্যমন্ত্রী বক্তব্য অপব্যাখ্যা নকৰিব মুখ্যমন্ত্রী বক্তব্য আপনি 40% আছে নাই নিশ্চিতভাবে এই বাংলাদেশী মূলর মানুষবিলাকে এই চিঁয়র বাখরটো বেশিকৈ করে কথাখিনি মানুষের মুখলে যাবলে বাংলাদেশে আজি উজনি অসমৰ মানুহে দুর্যোগ ভুগিছে মুসলমানে আজি একমাত্র দায়ী আপনি আজি ধুবরীর দেশে জাহাঙ্গীরে আজি ন্যায় নাপালে তার দায় আপনি আপনি দায় মুসলমান জাহাঙ্গীরকে রক্ষা করতে গেলে তার যে ন্যায় নাপালে তার জন্য মুসলমান বাংলাদেশে রক্ষা করতে আপনি দায় অসমৰ মুসলমানৰ উন্নয়ন যে স্থবির হৈছে মই এটা বিৰতি লম এটা বিৰতি লব লাগিব হয় আপুনি দায়ী হৈছে মই মহনল দাক এটা কথা কব বিচাৰিছো সিয়ামৰ ভাষ্যটো আপুনি শুনক ভালকে এই 40% তেও পৰিছে মই পৰিছে সুবান্দাও পৰিছে সুবান্দাও দেশি মানুহ তেও কবলাইছে আবেদন করলে বাকি জনগোষ্ঠীর কারণে রিজার্ভ করে দিও সমস্যা সমাধান একদিন সমষ্টি বিধানসভা সমষ্টি আছে সমস্যা সমাধানতকে দেখুন কোবৰ পৰা কবলৈ গুচি যায় সকলোৰে ব্যক্তিগত অসমবিলাকে দেখা পাইছো ইয়াতে, গতিকে মই মাজত সোমোৱা নাই, কিন্তু আচল কথাটো হৈছে যে চাওক আমি বারে বারে এটা কথা কওঁ যে অসম চুক্তি হয়, এই অসম চুক্তি এতিয়া আমাৰ আজিজুৰ ডাঙৰীয়াই কৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বহু মে গুচি গ'ল, 16 মে বহুটা গুচি গ'ল, এতিয়ালৈকে বিদেশী তালি টোপলা নাবান্ধিলে, তাৰপিছত আপোনাৰ বারে বারে 6 নং দফা
এটা কথাটো হৈছে কি যে ছয় নং দফা আখৰে আখৰে পালন কৰিব লাগিলে তাত অসমীয়া মানুহৰ ডেফিনেশ্যন আজি লোকে নহল মানে খিলঞ্জিয়াৰ ডেফিনেশ্যন নহল 34 বছৰৰ নুলাল সংজ্ঞাটো আচ্ছা এতিয়া যেটো সংজ্ঞা বিপ্লৱ কুমাৰ শর্মা স্যাৰৰ টেবুলৰ দ্বাৰা হৈছে সেই বস্তুটো কোৰ্ট লুকাই আছে সেই বস্তুটো হৰিশংকৰ ব্ৰহ্ম কমিটিৰ যি ধৰণে ভূমি অধিকাৰৰ ফাইল ৰৈ গল তেনেকৈ কৰবাত ৰৈ থাকিল সেইটো আমি গম নাপালোঁ দুই নম্বৰ কথা হৈছে যে আপোনালোকে যিটো কথা আজি কৈছে যে ছয় মেৰ ষোল্ল মেৰ পিছত যাব লাগিব তালিটো বোলাবান্দি কিন্তু ঘটনা হৈছে কি ইয়াত 71 চন বা 72 চনটো যিটো আমি ডেট কাট অফ ইয়াৰ ভাবিছোঁ সেই কাট অফ ইয়াৰটোতো আমি বহুত মানুহে অসমৰ মানুহে মানি লোৱা নাই নহয় অসম চুক্তিখনে কৰাৰ সময়ত তদানীন্তন কংগ্ৰেছ চৰকাৰ আৰু তদানীন্তন আছু নেতৃত্বই যেতিয়া অসম চুক্তিখন কৰিছিল 72 চনটোক কাট অফ ইয়াৰ লৈছিল কিন্তু এখন ভাৰতবৰ্ষত মাত্ৰ বাকী ৰাজ্যক বাদ দি এখন ৰাজ্যত 72 চন কেনেকৈ হ'ব 20 বছৰৰ বিদেশীৰ বোজা আমি কেনেকৈ ল'ম আমি বিদেশী খেদিবলৈহে আন্দোলন কৰিছিলোঁ 20 বছৰৰ বিদেশীৰ বোজা ল'বলৈতো আমি আন্দোলন কৰা নাছিলোঁ গতিকে এই দুটা কেৰুণ যেতিয়ালৈকে আমি মাৰিব নোৱাৰিম তেতিয়ালৈকে অসমৰ পৰা এজনো বিদেশী নাযায় আৰু আজিৰ দিনততো বিদেশী হেৰাটো সম্ভৱেই নহয় কাৰণ এতিয়াৰ মুখ্যমন্ত্ৰী যোনেই নহওক গোলাপ বৰবৰা চাৰতৰ নিচিনা এটা স্পষ্টকৈ এটা পদক্ষেপ ল'ব নোৱাৰে দুই নম্বৰ কথাটো হৈছে কি জনসংখ্যাৰ যিটো জনবিস্ফোৰণৰ কথা আছে এই জনবিস্ফোৰণৰ কথা মই বাৰে বাৰে কৈছোঁ যে মুছলমানৰ জনসংখ্যা য'ত য'ত বাঢ়িছে তাত মুছলমানৰ কাৰণে ইছলামৰ কাৰণে দেশ দাবী হৈছে বা ভূমি দাবী হৈছে সেই কথাটোৰ কাৰণে আমি শংকিত হৈছোঁ আৰু মুছলমানৰ জনসংখ্যা বাঢ়িছে বুলি আমি কেৱল টিভি মিডিয়াত আমি ডিঙিৰ হীৰা ফুৰাই চিঞৰি কিনে কথা ক'লে নহ'ব যদি আজি যোন তাৰ দায়িত্ব আছে আমাৰ গোটেইকেইজনৰ দায়িত্ব আছে যে মুছলমান যিবিলাক চৰ অঞ্চল আছে তাত যাতে বহু বিবাহ হ'ব নোৱাৰে তাত যাতে ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়াই যিটো চেষ্টা কৰিছিল কংগ্ৰেছ চৰকাৰৰ দিনত তেতিয়া কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও নেতৃত্ব লৈছিলে ডক্টৰ ইলিয়াছ আলীৰ ক্ষেত্ৰত বন্ধাকৰণৰ যিটো তেওঁ আঁচনি আৰম্ভ কৰিছিলে যে অধিক সন্তানৰ জন্ম দিয়াৰ প্ৰয়োজন নাই কাৰণ আমাৰ চব বস্তু টুটি আহিছে ভূমি টুটি আহিছে আমাৰ কৰ্মসংস্থাপন টুটি আহিছে গতিকে আমি যিমান পাৰোঁ সতি সন্ততি কমকে জন্ম দিব লাগে এই কথাটোত আমি আজিলৈকে কিয় জোৰ দিয়া নাই আমিতো প্ৰতিখন চৰকাৰকে আমি বাৰে বাৰে এই কথাবিলাক দি আছোঁ ধুনীয়াকৈ তথ্য সন্মিলিতভাৱে বৈজ্ঞানিকভাৱে আমি সমাধান দি আছোঁ কিন্তু সেই কথাটোত জোৰ নিদি সৰু কেইটামান কথা কৈ পেলাই দুটাতকৈ বেছি সন্তান থাকিলে চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হ'ব আৰে মই 10 বছৰ চৰকাৰী আঁচনি নললোঁ তাৰপিছত যদি গোটেই ৰাজ্যখন ডেমগ্ৰাফিক চেঞ্জ কৰি দখল কৰিব পাৰোঁ তেতিয়াহ'লে সেই চেক্ৰিফাইচটো কৰিম গতিকে সেই ধৰণৰ যদি পূৰ্ববংগীয় মুছলমানে চিন্তা কৰে তেতিয়াহ'লে আমি ক'ত যাম গতিকে এই কথাবিলাকৰ বৈজ্ঞানিকৰ প্ৰয়োজন হ'লে বাধ্যতামূলক বন্ধকৰণ কৰি হ'লেও আমি এই মই একেবাৰে চমুকৈ দুটা তথ্যৰ জৰিয়তে মোৰ বক্তব্য শেষ কৰিব বিচাৰিছোঁ সেইটোৰ ভিতৰত লোকপিয়লৰ তথ্য অনুসৰি 1991 পৰা 2001 চনৰ সময়ছোৱাত ৰাজ্যখনৰ হিন্দু লোকৰ বৃদ্ধিৰ হাৰ আছিল 14.9% বিপৰীতে মুছলমানৰ বৃদ্ধিৰ হাৰ আছিল 29.3% মন কৰিব দেই 14.9% বিপৰীতে 29.3% 2001 চনৰ পৰা 2011 চনৰ সময়ছোৱাত হিন্দু জনসংখ্যাৰ বৃদ্ধিৰ হাৰ হ্ৰাস হ'ল 10.9% 14ৰ পৰা আপোনাৰ 9% কমি আহিল 10.9% মুছলমানৰ বৃদ্ধি হ'ল কিন্তু 29.6% আগত আছিল 29.3% 29.6% মানে বৃদ্ধি হ'ল গতিকে 10 বছৰত 3 গুণ হিন্দুতকৈ বৃদ্ধি হ'ল এইটো হাৰত যদি বৃদ্ধি হৈ থাকে তেতিয়াহ'লে নিশ্চিতভাৱে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি সংখ্যাটো আপোনাৰ কথা কৈছে সেই সংখ্যাটো চুবগৈ ৰিজাল প্ৰবীণ চৰকাৰ মই আপোনাৰ চলি আহিছোঁ তাৰপিছতে মই যাম যে কথাটো হ'ল যে জনবিস্ফোৰণটো আমি ৰোধত কিছু অগ্ৰসৰ হ'বই লাগিব সেইটো হয় এটা কথা গোটেই বস্তুটো নিয়ন্ত্ৰণ কেনেকৈ কৰা উচিত সেইফালে ৰাজনীতিত মই আপুনি যিহেতু প্ৰত্যক্ষ ৰাজনীতিত এই মুহূৰ্তলৈকে জড়িত হৈ থকা নাই সমস্যাটোৰ পৰা আমাক সমাধানৰ পথটো লাগে আৰু এটা কোনো ধৰণৰ ৰাজনীতি হ'ব নালাগে চাওক ইয়াত সম্পূৰ্ণভাৱে যিখিনি কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে আৱালদা কিছু কথা ৰাজনৈতিকভাৱে আঁতৰি গৈ ক'লে কিন্তু আকৌ কিছু কথা ৰাজনৈতিকভাৱে ক'লে আমি বিচাৰিছোঁ জনবিস্ফোৰণ হোৱা মানে আমাৰ সকলোৰে কাৰণে ভাবুকি এই মুছলমানেই হওক বা আন কাৰোবাৰেই হওক আজি এই ভাবুকিটো আমাৰ অসমৰ কাৰণে হৈ আছে মোৰ পৰিয়াল যদি মোৰ পৰিয়ালত আজি জনসংখ্যা 5 জন আছোঁ 5 জনৰ ঠাইত 10 জন হয় মোৰ ইনকাম চ'ৰ্চৰ পৰা সেই 10 জনে খাব লাগিব গতিকে আল্টিমেটলি মোৰ পৰিয়ালটোৰ পৰা ভাবুকি আহিব খোৱা লোৱাৰ পৰা আৰম্ভ কৰি সকলো দিশত আমি মানে পিছুৱাই যাব লাগিব গতিকে জনসংখ্যা নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত সদৌ সংখ্যালঘু ছাত্ৰজন আজিও আপোনালোকৰ টকছত কৈছোঁ আমি অগ্ৰাধিকাৰ দি আছোঁ যে জনসংখ্যা নিয়ন্ত্ৰণ যিকোনো প্ৰকাৰে কৰিব লাগিব হয় য়েছ আজি 2001 চনৰ পৰা 11 চনলৈকে জনসংখ্যা বৃদ্ধিৰ হাৰ আছিল অসমত 17.1 আৰু 11 চনৰ পৰা আপোনাৰ 2024ৰ আজিৰ জুলাইলৈকে আজি আপোনাৰ হাৰ হৈছে 15.2% তাৰমানে আল্টিমেটলি কমি আহিছে আৰু সংখ্যালঘু অধ্যুষিত অঞ্চলত 91 চনৰ পৰা কিছু দিন সংখ্যালঘু অধ্যুষিত অঞ্চলত জনসংখ্যা বৃদ্ধি হোৱা নাই বুলি মই কোৱা নাই বৃদ্ধি হৈছিলে আচলতে চৰকাৰে যি আগ্ৰাসী মনোভাৱ এই জাতিটোৰ প্ৰতি মানে চৰকাৰৰ যি অন্যায় আৰু বলি চৰকাৰৰ আজি কংগ্ৰেছেই হওক বিজেপিয়ে হওক আন যোনোবা ৰাজনৈতিক নেতাই যিয়ে হওক এই সকলো ৰাজনৈতিক নেতাই যি এই জাতিটোক যে আচলতে উন্নয়নৰ ক্ষেত্ৰত আগুৱাই লৈ যাব লাগে বা তেওঁলোকৰ এই জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যে কত কোনো কিছু ব্যৱস্থা গ্ৰহণ কৰিব লাগে এই কথা বাৰ্তাবিলাক তেওঁলোকে নৈ লগল তেওঁলোকক সদায় বঞ্চিত কৰি ৰখা হ'ল শিক্ষাৰ পৰা বঞ্চিত কৰা হ'ল জন্ম নিয়ন্ত্ৰণৰ কথা তেওঁলোকক কোৱা নহ'ল বাল্য বিবাহৰ ক্ষেত্ৰত কঠোৰ পদক্ষেপ নল'লে যাৰ কাৰণে কিছু জনসংখ্যা বৃদ্ধি হৈছে কিন্তু আমি বিচাৰিছোঁ যে জনসংখ্যা নিয়ন্ত্ৰণ হ'ল মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথাতেই হেক কৰিব লাগিছিল যে অসমৰ জনবিস্ফোৰণ হৈছে আৰু এই জনবিস্ফোৰণ প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহক আমি মাতি আনিম যিটো জনগোষ্ঠীৰ মানুহৰ জনবিস্ফোৰণ বেছি হৈছে সেই জনগোষ্ঠীটোৰ প্ৰতিনিধিসকলৰ লগত সেই জনগোষ্ঠীৰ ৰাজনৈতিক অৰাজনৈতিক বুদ্ধিজীৱীসকলৰ লগত বহি কেনেকৈ সমস্যাটোৰ সমাধান কৰিলে আমি অসমখনত জনসংখ্যা বৃদ্ধিৰ পৰা ৰক্ষা কৰি অসমখনত এটা সামাজিক পৰিৱেশ সুস্থিৰ পৰিৱেশ আমি সকলোৰে মাজত সৃষ্টি কৰিব পাৰিম এই বক্তব্য হ'ব লাগিছিল অসমৰ মুখ্যমন্ত্ৰীৰ কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই সাম্প্ৰদায়িক গ্ৰহণহানি অসমৰ মাজত এটা বিভাজন সৃষ্টি কৰি মুছলমান বিশেষ সম্প্ৰদায় এইবোৰ কথা কিয় কয় আজি চাব মুখ্যমন্ত্ৰী
মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া রৌতার ঘটনাটো সংগঠিত মাছবাটৰ ঘটনাটো সংগঠিত হল আমি কৈছিল মুখ্যমন্ত্রী ফাস্ট ট্রেক কোর্টৰ জৰিয়তে যেতিয়া মুছলমান বিকা সম্প্ৰদায় কমন লাগে মুছলমানক আদালতত খুব খৰতকে বিচাৰ কৰি ফাঁসি দিয়াৰ ব্যৱস্থা কৰণ কৰক কিন্তু একেই ঘটনা বঙাইগাঁও যেতিয়া সংখ্যালঘু যুৱতী এজনক যে উলংঘ কৰি ভিডিঅ' কৰিলে এৰেষ্ট হল তাৰপিছত সেইটো মুখ্যমন্ত্রী কিন্তু নকয় সেইকাৰণে মুখ্যমন্ত্রী ডাঙরিয়া কৈছিল মুখ্যমন্ত্রীৰ চকীত বহি ডুৱেল ৰ পেলাই কৰিব অপৰাধিক অপৰাধী দৃষ্টিৰে চক জনসংখ্যা বৃদ্ধি হৈছে তাক কন্ট্ৰল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক কিন্তু এনেকুৱা ধৰণৰ মিছা কৈ নিশ্চয় সময় পাৰ হৈ আহিলে আৱাল ডাঙৰিয়া মই ধন্যবাদ জনাইছো পিছত কেতিয়াবা ভালকে লগ পাম আপুনি যিটো প্ৰসংগ উত্থাপন কৰিলে সেই কথাখিনি আমি বহুলভাৱে পাতিবলৈ চেষ্টা কৰিম ব্ৰজেন মহন্ত বলেন বৈশ্য সহানী সরকার একেবারে নাই পার হয়ে গেছে তার মানে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় যেটা মুসলমানের ডেফিনেশন দিছে তার সাগে আমার দেশি এই সকল নাই রাজনীতি করা নয় সমস্যাটা সমাধান হব লাগে যে কারণে নহক কোনো কারণতে রাজনীতির মাজলে পাকচকত বহুদিন থাকিল আর আহিব নালাগে সমস্যা সমাধান হব লাগে সকলকে ধন্যবাদ।